আমার নজর মোস্টলি আছে ফিজিক্যাল অভি অনুবাদ আৰু আফ্রিজিক্যাল কীর্তি কমল ভূঞা ডাঙরিয়া তেখেতক মাইক্রোফোনৰ ওচৰত বিচাৰিছোঁ। তেখেতে এটা আহ্বান যে আজিৰ এই অনুষ্ঠানটো অন্য এক মাত্ৰা দিব বুলি আমি আশা কৰি আছোঁ। যিহকে নাপালো কিন্তু
ৰাতিতে উঠি ভূমি পালো যে খুব মালতী দেন নাক ফুল আৰু ভাঙৰ বন আমাৰ সেই পথে দিয়া খৰা বগা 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 চকৰা ৰূপৰ দি দীঘল দীঘল বা সেই গুণোহোৱা পথাৰ পৰা তৰুৱাই পোৱা বা দীঘল বা পকী বা অনুমা বনোৱা বা যি বা মূলৰো এইটো ভাল নমস্কাৰ।